হ্যালো এভরিওয়ান, আপোনালোকৰ বাবে এটা ইম্পৰ্টেণ্ট কথা। কিন্তু সকলোৱে সময় নষ্ট কৰিব নালাগে। যিখিনি ল'ৰা ছোৱালীয়ে অসম পুলিচৰ APRত এপ্লাই কৰিছে তেওঁলোকৰ বাবে, মানে বিশেষকৈ ছায়েন্সৰ ল'ৰা ছোৱালীখিনিৰ বাবে দুটামান কথা ক'ব ওলাইছোঁ এই ভিডিঅ'টোত। গতিকে বাকীখিনিয়ে যদি এনেই চাব বিচাৰে চাব পাৰে, কিন্তু আপোনালোকৰ সময় নষ্ট কৰিব নালাগে। অসম পুলিচৰ যিটো এপ্লাই চলি আছে তাতে APRৰ, মানে অসম পুলিচৰ যিটো ছায়েন্সৰ বাবে ওলাইছে, প্ৰায় 200টাৰো অধিক পদ মুকলি হৈছে। তাতে আপোনালোকে নিশ্চয় এপ্লাই কৰিব বা কৰিছে। কিন্তু বহু ল'ৰা ছোৱালীয়ে ইয়াতে ইণ্টাৰভিউ হোৱাৰ আগতে বা ন'টিফিকেশ্যন দিয়াৰ আগতে কেইটামান পোষ্টত এপ্লাই কৰিছিলে। প্ৰায় 300ৰো অধিক পোষ্টত APRৰ বাবে আছিলে, ছায়েন্সৰ বাবে আছিলে। সেই পদকেইটাত এপ্লাই কৰি উঠাৰ পিছত বহু ল'ৰা ছোৱালীয়ে অপেক্ষা কৰি আছিলে ইণ্টাৰভিউৰ বাবে, আৰু এতিয়ালৈকে কোনো ধৰণৰ আপডেট অহা নাই। কিন্তু যেতিয়া নতুনকৈ পদ মুকলি হ'ল, বহু ল'ৰা ছোৱালীয়ে চাগে কনফিউজন হৈ গ'ল যে সেইকেইটা পোষ্ট এতিয়া নাহে, সেইকেইটা পোষ্টৰ ইণ্টাৰভিউ নহয়, এই নতুন পোষ্ট খোলা দিছে, এই নতুন পোষ্টৰ লগত লগ লাগিব, এনেকুৱা ধৰণৰ বিভিন্ন পইণ্ট আপোনালোকৰ মনত আহিছে। গোটেইকেইটা পইণ্টৰ আপোনালোকে এনচাৰ পাব। বহুতে সুধি আছিলে যে APRৰ কি হ'ল, কি হ'ব, কি এতিয়া ইণ্টাৰভিউ হ'ব। এতিয়া মই কৈ দিওঁ, একেলগে ইণ্টাৰভিউ হ'ব নেকি? একেলগে ইণ্টাৰভিউ হোৱাৰ চান্স আছে, কিন্তু নাইও। আৰু একেলগে পদবোৰ লগ লগাই দিয়াৰ চান্স আছে, নাইও। এতিয়া এনেকৈ ক'ব যে কি কথা হ'ল, এইটো আছে নাইও, যে পোষ্টকেইটা বেলেগ বেলেগ, ন'টিফিকেশ্যন বেলেগ বেলেগ, গতিকে ইণ্টাৰভিউটো বেলেগ হোৱাৰ চান্সো আছে। আৰু তেওঁলোকে যদি ভাবে লগ লগাই দিম, তেতিয়াও চান্স আছে, কিন্তু লগ লগাই দিয়াৰ চান্সটো বহুত বেছিয়ে কম। কাৰণ কি, তেতিয়া যিখিনি ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছিলে, হয়তো কিছুমানে হাই ছেকেণ্ডেৰী পাছ কৰা নাছিলে বা কিছুমানৰ বয়সে হোৱা নাছিলে। এতিয়া কিছুমানৰ বয়স হৈছে, গতিকে এতিয়াখিনিৰ বাবে বেছি ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব আগতকৈ। যিখিনি ল'ৰা ছোৱালীৰ বয়স শেষ হৈ গ'ল, সেইখিনি আগতে কৰি থৈছিলে, যিখিনি বয়স হ'ল এতিয়া কৰিব। গতিকে এই দুটা ন'টিফিকেশ্যনৰ পোষ্টকেইটা বেলেগ বেলেগ, আৰু ইণ্টাৰভিউ দুয়োটাৰে বেলেগ বেলেগ হোৱাৰ চান্স আছে। বহুতে ভাবি আছিলে যে আগৰ পোষ্টকেইটা নোহোৱা হৈ যাব নেকি, ইণ্টাৰভিউ নহ'ব নেকি। আগৰ পোষ্টকেইটাৰো ইণ্টাৰভিউ হ'ব, হয়তো দেৰি হ'ব পাৰে, যিহেতু APRৰ ইণ্টাৰভিউ হওঁতে অলপ দেৰি লাগে। ৰিচেণ্টলি যিকেইটা জইন কৰিছে সেইকেইটাও দেখা পাইছে আপোনালোকে, বহু আগতে এপ্লাই চলিছিলে, তাৰপিছতহে ইণ্টাৰভিউ হ'ল। এপ্লাই মানে এপ্লাই বহুত পিছত ইণ্টাৰভিউ হ'ল, পৰীক্ষা হ'ল এতিয়া চাকৰি পালে কেইদিনমান আগতে। ঠিক তেনেদৰে এইকেইটা পোষ্টতো যিহেতু এপ্লাই কৰি থৈছে, আপোনালোকে কেতিয়াবা নহয় কেতিয়াবা ইণ্টাৰভিউ দিব পাৰিব। কিন্তু এটা কথা হ'ল কি, কোনো ধৰণৰ আপডেট নাই। সেইকাৰণে প্ৰব্লেম হয় যে কেতিয়া এপ্লাই কৰিব, কেতিয়া এপ্লাই চলিছিল, কেতিয়া ইণ্টাৰভিউ হ'ব, কেতিয়া ইণ্টাৰভিউ দিম, এনেকুৱা ধৰণৰ বহুত বেছি সময় নষ্ট হ'ব পাৰে। কিন্তু এটা কথা আপোনালোকক কৈ থৈ দিওঁ যে ইণ্টাৰভিউটো হ'ব, দেৰিকৈ হ'লেও হ'ব, দুয়োটাৰে হ'ব, বেলেগ বেলেগকৈ হ'ব পাৰে, একেলগে হ'ব পাৰে। মানে যেতিয়া এডমিট কাৰ্ড আহিব সেইকেইটাৰো আহি যাব পাৰে, এইকেইটাৰো আহি যাব পাৰে, কিন্তু ইণ্টাৰভিউ দুয়োটাৰে হ'ব। প্ৰায় 500ৰো অধিক APRৰ পোষ্ট মুকলি হৈ আছে বৰ্তমান, সেইকেইটা পদৰ বাবে আপোনালোকে এপ্লাই কৰি ৰাখিছে। গতিকে ইণ্টাৰভিউটো আপোনালোকে দিব পাৰিব। ইয়াতেতো 200 আছে, আগতে 300ৰো অধিক আছিলে। গতিকে এইখিনি হ'ল APRৰ ল'ৰা ছোৱালীখিনিৰ বাবে আপডেট বা ইম্পৰ্টেণ্ট এটা কথা। সেইকাৰণে বহুতে সুধি আছিলে যে APRৰ দুটাৰে ইণ্টাৰভিউ বেলেগ বেলেগ হ'বনে, ইণ্টাৰভিউ নহয় নেকি, সেইটো কেঞ্চেল হ'ল নেকি, সেইটো বন্ধ হ'ল নেকি, সেইটো নাহে নেকি। এইটো নহয়, আপোনালোকৰ আহিব, কিন্তু দেৰি হ'ব পাৰে। ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।